পশ্চিম কাৰ্বি আংলঙৰ খেৰণীত বন্যহস্তী আক্ৰমণত ভুক্তভোগী পৰিয়ালৰ কাষত উপস্থিত হলগৈ বোকাজানৰ প্ৰাক্তন বিধায়ক ক্লেণ্টন ইংটিয়ে। আন্তৰিক সমবেদনা জ্ঞাপন কৰিলে নিহত পৰিয়ালবৰ্গ। ডিফু ক্লাবত কাৰ্বি ফাৰ্মাৰ এছ'চিয়েশ্যনে 8 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন। অচিৰে কাৰ্বি আংলঙতো হ'ব কৃষি পাম্প ব্যৱস্থাৰে কৃষি কাৰ্য। মুখ্য অতিথি হিচাপে প্ৰতিষ্ঠা দিৱসৰ অনুষ্ঠানত অংশ লৈ ব্যক্ত কৰিলে CMA। KLNLFৰ 20 সংখ্যক জাতীয় বীৰ শ্বহীদ দিৱস উদযাপন তাৰলাংচুত। নমস্কাৰ, অসমীয়া প্ৰাইম টাইম বাতৰিত মই পৰকজ্যোতি শৰ্মাই স্বাগতম জনাইছোঁ। এতিয়া আগবাঢ়িছোঁ প্ৰথমটো বাতৰিলৈ। ৰাজ্যৰ বিভিন্ন স্থানত হাতী মানুহৰ সংঘাত অব্যাহত। জিলা বন বিভাগে জনসাধাৰণক এই ক্ষেত্ৰত দিব পৰা নাই নিশ্চিত নিৰাপত্তা। খোৱা খাদ্যৰ অভাৱত বনাঞ্চল এৰি জনা অঞ্চললৈ জাকে জাকে আহে বনৰীয়া হাতীৰ জাক। এই হাতীৰ জাকক বনা অঞ্চললৈ ঘূৰাই পঠোৱা বা জনা অঞ্চললৈ অহা আগতে প্ৰতিহত কৰিব পৰা ব্যৱস্থা নাই বন বিভাগৰ। এই ক্ষেত্ৰত আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে পাহাৰীয়া জিলা কাৰ্বি আংলঙত। কিন্তু এই সন্দৰ্ভত কোনো পদক্ষেপ গ্ৰহণ কৰাৰ পৰিৱৰ্তে ৰাজ্য বন বিভাগ তথা জিলা পৰিষদৰ অধীনস্থ বন বিভাগে পালন কৰিছে ঢাল তলোৱা নোহোৱা নিধিৰাম চৰ্দাৰৰ ভূমিকা। পশ্চিম কাৰ্বি আংলঙৰ খেৰণীত যোৱা 4 ডিচেম্বৰত পশ্চিম কাৰ্বি আংলঙৰ খেৰণীত বন্যহস্তীৰ আক্ৰমণত ভুক্তভোগী পৰিয়ালৰ কাষত উপস্থিত হলগৈ বোকাজানৰ প্ৰাক্তন বিধায়ক তথা সাংসদ বীৰেণ সিং ইংটিৰ তনয় ক্লেংডুং ইংটি। বন্যহস্তীৰ আক্ৰমণত নিহত পৰিয়ালবৰ্গক সাক্ষাৎ কৰি জ্ঞাপন কৰিলে আন্তৰিক সমবেদনা। হয় আন একো কৰিব নোৱাৰিলেও অন্ততঃ নিহত তথা ভুক্তভোগী পৰিয়ালক সাক্ষাৎ কৰি একাষাৰ ভাৱ বিনিময় কৰি আশ্বাস প্ৰদান কৰিলে প্ৰাক্তন বিধায়কগৰাকীয়ে। খেৰণী থানাৰ অন্তৰ্গত বাগডুবি, লাম্বা পথাৰ, হাৱাইপুৰৰ জিৰিপাচা আদি গাঁৱত বনৰীয়া হাতীলৈ প্ৰাণ লৈছিল 4 জনকৈ লোকৰ। তাৰে এগৰাকী আছিল মহিলা। উল্লেখ্য, পশ্চিম কাৰ্বি আংলং কংগ্ৰেছ কমিটিৰ সভাপতি সাৰ্থে গ্ৰামছাৰ লগতে জিলাখনৰ যুৱ কংগ্ৰেছৰ সভাপতি আগষ্টিন ইংঘিৰ লগতে বহুকেইজন কৰ্মীও প্ৰাক্তন বিধায়ক ইংটিৰ এই কাৰ্যত লগ দিয়ে। সাক্ষাৎকালত প্ৰাক্তন বিধায়কগৰাকীয়ে নিহত পৰিয়ালবৰ্গক ক্ষতিপূৰণ দিবৰ বাবে চৰকাৰক হেঁচা প্ৰয়োগ কৰিব বুলি ব্যক্ত কৰাৰ লগতে বন্যহস্তীৰ উপদ্ৰৱৰ পৰা নিশ্চিত নিৰাপত্তা ব্যৱস্থাৰ বাবে চৰকাৰক হেঁচা প্ৰয়োগ কৰিব বুলি আশ্বাস প্ৰদান কৰে। ইফালে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত প্ৰাক্তন বিধায়কগৰাকীয়ে কয় যে বন বিভাগে অতি শীঘ্ৰে বলিয়া হাতীটো বধ কৰিব লাগে। বিশেষকৈ আমাৰ এই হাৱাইপুৰ মৌজা হাতী বহুত নষ্ট কৰি আছে, গতিকে হাতীটো প্ৰটেকশ্যন কৰিব লাগে। আৰু যিবিলাক যে হাতীয়ে যিদৰে মৃত্যুবৰণ কৰিছে, গতিকে সিহঁতক ক্ষতিপূৰণ চৰকাৰে জলদি দিব লাগিব, উচিত ক্ষতিপূৰণ, সেইটোৱে আমি আমাৰ দাবী। ফৰেষ্ট বিভাগ বন বিভাগ কাৰণে আমি ফৰেষ্ট ডিপাৰ্টমেণ্ট কাৰণে আমি প্ৰেছাৰহে দিম। এতিয়া আমি এতিয়া কংগ্ৰেছ দল হয়, অপজিচন চৰকাৰ হয়, আমি চৰকাৰ কাৰণে প্ৰেছাৰহে দিব পাৰোঁ যাতে ফৰেষ্ট ডিপাৰ্টমেণ্টে এইটো ইমিডিয়েট একশ্যন লয়। যদি ইহঁতে ভাবে কি এইটো এলিফেণ্টটো অকণমান পাগল টাইপ ব্যৱহাৰ যদি কৰি আছে, আমিতো ইমানো আমি প্ৰেছাৰ দিব বিচাৰিছোঁ যাতে বন বিভাগে গুলিয়াই দিয়ে। খেৰণীৰ পৰা বীৰেণ ইংঘে, ৰিপৰ্ট কাট নিউজ। কাৰ্বি আংলঙৰ ডিফু ক্লাবত আড়ম্বপূৰ্ণভাৱে বৃহস্পতিবাৰে উদযাপন কৰিলে কাৰ্বি ফাৰ্মাৰ এছ'চিয়েশ্যনৰ 8 সংখ্যক প্ৰতিষ্ঠা দিৱস। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত এই প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে আয়োজিত মুকলি সভাত কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে অংশ লয়। কাৰ্যসূচী অনুসৰি পুৱা কাৰ্বি ফাৰ্মাৰ্ছ এছ'চিয়েশ্যনৰ সভাপতি চামচিং হানছেৰ পতাকা উত্তোলন, সভাপতি দিলীপ ৰংহাঙৰ স্মৃতি তৰ্পণেৰে প্ৰতিষ্ঠা দিৱসৰ দিনজোৰা কাৰ্যসূচীৰ শুভাৰম্ভণি হয়। তাৰ পিছত অনুষ্ঠিত হয় প্ৰতিনিধি সভা। দুপৰীয়া সন্থাৰ সভাপতি চামচিং হানছেৰ পৌৰহিত্যত অনুষ্ঠিত মুকলি সভাত সন্থাৰ সাধাৰণ সম্পাদক
টিংকু ইংটিয়ে উপস্থিত আটাইবোৰ অতিথিসকলক উদ্দেশ্যি আদৰণি ভাষণ দিয়ে। সভাত মুখ্য অতিথি হিচাপে পৰিষদৰ কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ লগতে কাৰ্যবাহী সদস্যক্ৰমে অমৰ সিং টিছো, লুন সিং টেৰণ আৰু এম এ চি ক্ৰমে ৰাম সিং টিমো, প্ৰভাত চন্দ্ৰ তাৰো প্ৰমুখ্যে কাৰ্বি ফাৰ্মাৰ্ছ এছ'চিয়েচনৰ বহু কেইবাগৰাকী বিশিষ্ট বিষয়ববীয়াসকলে যোগদান কৰে। মুখ্য অতিথিৰ ভাষণ প্ৰসংগত মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে কয় যে অচিৰেই কাৰ্বি আংলং জিলাটো হ'ব কৃষি পাম ব্যৱস্থাৰে কৃষি কাৰ্য। আৰু এইবাবে বিভাগীয়ৰ দ্বাৰা প্ৰচেষ্টা অব্যাহত কৰি থকা হৈছে। ইপিনে দিব্যভক্ত হোৱা কৃষি ফাৰ্মাৰ এছ'চিয়েচনৰ আন এটা গোটে জয়সিং টেৰাং সোঁৱৰণি প্ৰেক্ষাগৃহত একেদৰে আড়ম্বৰ পূৰ্ণভাৱে উদযাপন কৰে কাৰ্বি কৃষি এছ'চিয়েচনৰ আঠ সংখ্যক প্ৰতিষ্ঠা দিৱস। ইণ্ডেংনাৰ কেব ল কাৰ্বি ফাৰ্মাৰ এছ'চিয়েচন আমি পিনি ইণ্ডেংনাৰ কেব কাতালন পল পিনি আজি কিদামটাংকানৰ কেব আং বংনিল তুমি ক্লেইম কিদাম খেলে চন হেন এইটো গভমেণ্ট অফ ইণ্ডিয়া ফান ৰিজন ডকুমেণ্ট পিল চাৰ্টাৰ অফ ডিমাণ্ড পিল লাচাও চাৰ্টাৰ অফ ডিমাণ্ড আমো লং বাং পইণ্ট ও থাৰ্টি টু পইণ্ট বং পেন নন গভমেণ্ট অফ ইণ্ডিয়া তুম মিনিমাম ছাপৰ্ট অফ প্ৰাইচ পোৱাপু থাক বাংকে ৰিকমেণ্ড এড ল এম এছ স্বামীনাথন এলাং ৰিকমেণ্ড এড ল লাচি নন বাংকে ক্ৰপ কৰ্পৰেশ্যন অফ ইণ্ডিয়া ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া এগ্ৰিকালচাৰ মাৰ্কেটিং কাৰ বেংগল মাছ কাউঞ্চিল লাপেন জিন ফেড এলাং তুম লাহাই একাম ক্লেম নাই বেছি নিলে তুম কি পুডল লাপেন এই ফাৰ্মাৰ এছ'চিয়েচনত আজি মই কৈছোঁ যিমানখিনি খেতিয়কবিলাক আছে তেওঁলোকৰ কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ পৰা যিবিলাকৰ সহায় কৰিব লাগে আমি সহায় কৰিম। চিট মানে কঠীয়া, সেই কঠীয়াটো কোনোবা যদি হৰ্টিকালচাৰ কৰিব বিচাৰিছে, কোনোবা যদি এগ্ৰিকালচাৰ কৰিব বিচাৰিছে, তেওঁলোকৰ কাৰণে আমি কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ পৰা যি কঠীয়া দিব লাগে, যি চিট দিব লাগে আমি সহায় কৰিম। কোনোবা যদি অৰেঞ্জৰ ফাৰ্ম খুলিব বিচাৰিছে, কোনোবা যদি তামোল বাগান খুলিব বিচাৰিছে, তেওঁলোকৰ কাৰণে আমি কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ পৰা বিনামূলীয়াকৈ সেইবিলাক কঠীয়া আমি কাৰ্বি আংলঙৰ এণ্ড এন চি হিলছ লিভাৰেশ্যন ফ'ৰ্চ চমুকৈ কে এল এন এল এফৰ 20 সংখ্যক জাতীয় বীৰ শ্বহীদ দিৱস উদযাপন। তাৰালাংছত অৱস্থিত সংগঠনটোৰ ডেজিগনেট শিবিৰৰ প্ৰাংগণত সম্পূৰ্ণ সামৰিক কাহটাৰে পালন কৰা হয় জাতীয় বীৰ শ্বহীদ দিৱসৰ কাৰ্যসূচী। উল্লেখযোগ্য যে কাৰ্যসূচী অনুসৰি পুৱা সংগঠনৰ অধ্যক্ষ পি দিল্লীয়ে সংগঠনৰ পতাকা উত্তোলন সন্থাৰ আন এগৰাকী অন্যতম বিষয়া জংচা টিমুঙে বীৰ শ্বহীদৰ স্মৃতি বন্তি প্ৰজ্বলনেৰে জাতীয় বীৰ শ্বহীদ দিৱসৰ অনুষ্ঠানটি শুভাৰম্ভণি হয়। তাৰ পিছতে দিনৰ প্ৰায় 11 বজাৰ পৰা আৰম্ভ হয় এক মুকলি সভা। সংগঠনৰ অধ্যক্ষ পি দিল্লীৰ অধ্যক্ষতাত অনুষ্ঠিত এই মুকলি সভাত কাৰ্বি ফিল্ম ছ'চাইটিৰ সভাপতি ধনীৰাম টিছো, থং টেৰণ প্ৰমুখ্য বহুকেইগৰাকী বিশিষ্ট ব্যক্তিসকলে অংশগ্ৰহণ কৰে। কে লামা কাংথুৰ লোকেনকে মিলুৰ কেকাই আছে চাই দেং বেলা বি আপি থু বা যি ক্ৰি চি পেনি লিতুম দা চৰচাই হেমলং লিতুম মিটিং মতে কেডাৰ লিডাৰ চাং বং এচি কোন চিন চাই আমাৰ ইংনি
আচ্ছা নন কোন আমি তুমি গভর্নমেন্ট আহি বেঙ্গে বেঙ্গে চিং কিচিং বাই আসন সোলাম বটা ও কিচিং কিচিং বাই বলে তুম দামতাং নভেম্বর 28 আর নি গেনি তুম সিসফায়ার এক্সটেনশন বা চিক্লোজন সফান এপ্রিল 30 আন ওকে না টু 30 নভেম্বর আর নি গেনি তুম ট্রাইপার্টাইট ডো গভর্নমেন্ট অফ ইন্ডিয়া ইন্টারলোকেটর এবি মাথুর আপেন আসাম গভেন বেন স্পেশাল ডিজিপি বল ভট্টাচার্য দো আপনকে না জয়েন্ট ডিরেক্টর আইবি কালাম হেস্টং আপেন তো আসাম রিপেন্ট টিবাং তাই পাটার মিটিং নি পন্ন আপেন আসো মাই আর সিগজিত পেনিল দম চিংবাই পন্ন কে এল এন এল এফ আসং কে মাং পুঠা জিমান চাটা পুঠা তো আর সিজিত মে চিংকি পন্ন আপেন আসো মাই লং সিন তো ডিসিশন চেন ল দাম কেবাং জিনাং আপোরানি হতকে দিফু লং সেলাং লিনা হুমরিজি ফেব্রুয়ারি চেক লংবং সিনিতম ফেব্রুয়ারি চেক লংবং সিনিতম ফেস্টিভ্যাল সিজন দো 16-19 আছিল সোহলে বাইন সোহলে কাদো ওই পেন্টিং মঙ্গল এংহি রিপোর্ট কাট নিউজ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে নিচাযুক্ত ঔষধৰ ৰমৰমীয়া বেহাৰ। হাওৰাঘাটত আৰক্ষী নিয়মীয়া তালাচীত নিচাযুক্ত ঔষধৰ সৈতে গ্ৰেপ্তাৰ হোৱা যুৱকৰ স্বীকাৰোক্তিত পোহৰলৈ আহিছে নিচাযুক্ত ঔষধৰ ৰমৰমীয়া বেহাৰ আনেক তথ্য। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া অব্যাহত আছে অবৈধ নিচাযুক্ত ঔষধৰ ৰমৰমীয়া বেহাৰ। এই নিচাযুক্ত ঔষধৰ কৰাল গ্ৰাহত পৰি একাংশ নতুন প্ৰজন্মই দিগবেদিক হেৰুৱাৰ সময়ত পোহৰলৈ আহিছে নিচাযুক্ত ঔষধৰ ৰমৰমীয়া বেহাৰ আন এক তথ্য। আচলতে কাৰ্বি আংলং জিলাৰ হাওৰাঘাট থানাৰ অন্তৰ্গত হাওৰাঘাট তিনিআলিৰ এই যুৱকজনৰ নাম জ্যোতিষ নাথ। বৃহস্পতিবাৰে আৰক্ষীৰ নিয়মীয়া তালাচীত এইদৰে নিচাযুক্ত টেবলেটৰ সৈতে হাতে লোটে ধৰা পৰে এই যুৱকজন। ধৃত যুৱকজনে সদৰি কৰা মতে তেওঁ নিজে খোৱাৰ বাবে এই টেবলেটসমূহ 200 টকাৰ বিনিময়ত ক্ৰয় কৰি আনিছে হোজাই জিলাৰ ডবকাৰ পৰা। তেওঁ লগতে কয় যে ডবকাত ইয়াৰ এখন বজাৰ গঢ়ি উঠিছে আৰু অতি সহজেই পোৱা যায় এনে নিচাজাতীয় ঔষধবোৰ। কি আনিছে এইবিলাক? ক'ৰ পৰা আনিছে? ডবকা কিমানত আনিছে? কত বেচিব? ইমান টেবলেট এইখিনি টেবলেট দুইমাহ তিনিমাহ নাযায়? কি বেমাৰৰ এইটো? কেতিয়াৰ পৰা খাওঁ এইটো? ডবকাত পায় ন? হা ক'ত পায়? ডবকাত পায়। আৰু ইয়াত ক'ত পায়? কাৰ্বি আংলঙত তুমি কি কাম কৰা? ক'ত থাকা? একো নকৰা? দেউতাৰ গ্ৰেজ আছে। উল্লেখ্য যে কাৰ্বি আংলং জিলাৰ সীমামূৰীয়া অঞ্চলসমূহত যে মুকলিভাৱে অব্যাহত আছে নিচাযুক্ত ঔষধৰ ৰমৰমীয়া বেহা তাক কোনেও লৈ কৰিব নোৱাৰে। ইতিমধ্যে হাওৰাঘাট আৰক্ষীয়ে জ্যোতিষ নাথৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি আদালতলৈ প্ৰেৰণ কৰিছে। সময় হৈছে এটি চৌ বাণিজ্যিক বিৰতিৰ। তুৰ্কিমী একাডেমী ডিফু এফিলিয়েটেড টু CBSE নিউ দিল্লী। এডমিশ্যনস অপেন ফর মন্টেসরি LKG UKG ক্লাস 1 টু 9 ফর দ্য সেশন 2019-20। ফেসিলিটিস লাইক বয়েজ এন্ড গার্লস হোস্টেল, ক্রাশ বেবি সিটার, আর্ট ক্লাস অন স্যাটারডে এন্ড সানডে। রেজিস্ট্রেশন ফর্মস আর অ্যাভেইলেবল এট স্কুল অফিস অন অল ওয়ার্কিং ডেজ ফ্রম ফার্স্ট উইক অফ ডিসেম্বর 2018 ফ্রম 8 AM টু 1 PM। আতুর্কিমি একাডেমি ডিফু, রুকাসন আমলাপাতি, ডিফু 7824-60। For more queries, please contact at the number given on screen. Free admissions for Montessori students, sponsored by Aturgumi Society. GR Infra Projects Limited, Plot number 80, Brahmaputra Industrial Park, Amingam, Guwahati 781031. Products, bitumen emulsions, coal mix emulsions, PMB, CRMB, metal crash barrier, thermoplastic paint and bitumen all grades, etc.
MS Macro Engineering Authorized Dealer, First Floor Cooperative Building, Difu Karbi Anglong, Assam. Contact number 94555-03710 or 86382-3203 or 86384-4164. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্জ জুচ বাইদেউহঁতে কমলাটো খাইছিলে নে আনাৰসৰটো পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্জ জুচ সম্পূৰ্ণ বিশুদ্ধ কাঞ্জ জুচ খাওক জীৱনৰ মজা লওক কাঞ্জ জুচ বিৰতি পিছত পুনৰ বাতৰি মজিয়া সমগ্র কার্বি আংলঙতে অব্যাহত আছে প্রধানমন্ত্রী নরেন্দ্র মোদীলৈ গণপত্র প্রেরণের কার্যসূচী জিলাখনের বিভিন্ন প্রান্ত রূপায়ণ করা কার্যসূচীর সঙ্গে সংগতি রাখি এ এস টি সি কে এস এ আর কে এন সি এর যৌথ উদ্যোগত হিডিপি ডাকঘরের জড়িয়ে প্রধানমন্ত্রীলৈ গণপত্র প্রেরণ করে বিএলটি চুক্তির অষ্টম দফা কার্যকরী করার বিপক্ষে কার্বি আংলং আর ডিমা হাসার পার্বত্য জনজাতি সংগঠনসমূহ বিগত কেবাদিনরে পৰা বিভিন্ন প্রতিবাদী কার্যসূচীরে উত্তাল করেছে সমগ্র দুই পাহাড়িয়া জেলা বুধবারে হিডিপি শাখা ডাকঘরের জড়িয়ে এ এস ডি সি কে এস এ আর কে এন সি এর যুটিয়া উদ্যোগত 1500 কার্ড প্রেরণ করে সমগ্র কার্বি আংলঙতে যা 30 নভেম্বরের রূপায়ণ করেছে প্রধানমন্ত্রী নরেন্দ্র মোদীলৈ জিলাখনের বিভিন্ন প্রান্তত থাকা ডাকঘর উপডাকঘর সমূহের জড়িয়ে গণপত্র প্রেরণের কার্যসূচী অহা 8 ডিসেম্বরত অন্ত পড়ব এই গণপত্র প্রেরণ কার্যসূচী উল্লেখ্য পত্রত মূলত বিএলটি চুক্তিমতে পাহাড়িয়া জেলা দুখনত বসবাস করা বড়োসকলক জনজাতিকরণ প্রস্তাব শীঘ্রে বাতিল আৰু 244 কোড ধাৰানুযায়ী স্বায়ত্তশাসিত ৰাজ্য দাবী ৰূপায়ণৰ বাবে শীঘ্ৰে কাৰ্যকৰী আদি বিষয় উল্লেখ কৰি পোষ্টকাৰ্ড প্ৰেৰণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ নিলতুম কে সি এ সি কেন সি পেন বা পেকাশং পেন কার্বি আংলং আর লো মানে কার্বি আংলং এন সি হিলস মানে হেম্পেক লং নাই টুফু টুফু ইয়াপু থাক নিখান থম কেপ কে থম কিচক লৈ যাওয়া মানটা হেম্পেক লং লাইলাম হেম্পেক আং পিপিএন মানটা পাচু বেই থাক নন সিটি গভর্নমেন্ট থাকে পাচু বেই ইলেকশন আপ্রাং আপ্রাং পাচু বেই নন দা চুই দামটাং ইলেকশন এমপি ইলেকশন গে বিজেপি আমি হেম্পেক নাং পিপু রাজনাথ সিং আমি না দান গে সব প্রাং গে মানে এল কার্ড বানিয়ে নিয়ে যেতে কাঙ্গো আপনার দাঁড়া ইভেন মেনিফেস্টো লং সময় বিজেপি এতুম মেনিফেস্টো লং 244 ইমপ্লিমেন্ট জি তো তো ইমপ্লিমেন্ট জি পুরো মানে বুট অনেক লাগলে লাসি নিতুম পিনি বাঙ্কে দেখ কার্বি আংলং এনসিলা রাত পেন আং বংস নামে দেখ হিডিপি লং বর্জান আং কাঞ্চ নামে পিনি হিডিপি লং মানে ইয়ার পিছত কেন্দ্র তথা রাজ্য সরকারের কিবা প্রতিক্রিয়া হয় নে নহয় পরবর্তী সময়ত পরিলক্ষিত হব শিব ভক্তসকলের অসীম ভক্তি আলোয় হব পারে কার্বি আংলঙর নমাটি পরিষদ সমষ্টি অন্তর্গত পর্যটনস্থলী কান্থিলাংস সমীপর সুরনাথ থান যিসকলে সুদূর কেদারনাথকে ধরে শিবর থাম তথা মন্দির দর্শনের যাবলৈ অপরাগ তেওঁলোকৰ বাবে ভগবান শিৱ পুণ্যভূমি সুরনাথলৈ গৈ আরাধনার লগতে ভক্তি পূজা এভাগ আগবহাই লংচাং মক্রং অর্থাৎ শিবর আশীর্ধন্য হব পাৰে ফু তথা পূজারী মতে ভগবান লংচাং মুক্রাং অহা নতুন বছর 1 জানুয়ারীত খুলিব তৃতীয় চকু সেয়েহে ত্রিনয়ন লংচাং মুক্রাঙর কূপর পৰা রক্ষা পাবলৈ সমূহ রাইজক থানালৈ আহি আরাধনা তথা পূজার বাবে আহ্বান করেছে ফুই এই বিশেষ পূজা চলিব 1-5 জানুয়ারীলৈ হয় যুগে যুগে বিশ্ব তথা মানুহকে ধরে জীবকুর রক্ষার বাবে ঈশ্বরে অবতার ধারণ করে পৃথিবীলৈ অহা আমি বহুতো শুনিছো কিন্তু সুরনাথ থানের পূজারী ফুসিংনার মুখে নিষিদ্ধ বাণীয়ে বেলেগ জগৎ পালকর্তা লংচাং মুক্রাং অর্থাৎ শিবর সজীব অবস্থান হেনু সুরনাথ পাহাড় নিচে গাতে লগা অংশস্থিত সুরনাথ থান থানত ভগবানের আরাধনা তথা পূজা পাঠর বাবে যার উপরও কার্বি জনবিশ্বাসের আর্নাত ভারত শিলার মূর্তিসমূহ আছে এইখন থানতে
ভগবান শিৱ, দুৰ্গা, সৰস্বতী, গণেশ, হনুমানৰ পৰা আদি কৰি শ শ দেৱতাৰ বিভিন্ন শিলামূৰ্তি মজুত আছে। আৰু আছে দ্বিতীয় পৰশুৰাম কুণ্ড। কুণ্ড বুলি কওঁতে বিৰাট পুখুৰী নহয়, সোৰনাথ পাহাৰৰ বুকুৰ বিতীৰ্ণ কৰি বৈ অহা সোৰনাথ লাংচৈ হৈছে পৰশুৰাম কুণ্ড। সোৰনাথ থানলৈ প্ৰৱেশ কৰি পূজা আৰাধনাৰ আগতে এই লাংচৈত স্থান কৰাটো বাধ্যতামূলক। থানলৈ নিৰ্দিষ্ট নিয়ম পালন কৰিব পাৰিলেই যিকোনো ধৰ্মাৱলম্বী লোকে প্ৰৱেশ কৰি পূজা পাঠ কৰিব পাৰে। মানুহকে ধৰি বিশ্বৰ জীৱকুল ৰক্ষা কৰিবলৈ অহা 1-5 জানুৱাৰীলৈ হ'ব বিশাল আৰাধনা, পূজা পাঠ তথা ঈশ্বৰৰ কীৰ্তন। কাৰণ জানুৱাৰী 1 তাৰিখে ভগৱান শিৱৰ তৃতীয় নেত্ৰ খুলিব আৰু তৃতীয় নেত্ৰকূপৰ পৰা ৰক্ষা পাবলৈ চলিব থানত ধাৰাবাহিক পূজা পাঠ তথা নাম কীৰ্তন। সেয়েহে থানৰ পূজাৰলৈ এই বিশাল কাৰ্যসূচীত ৰাইজৰ সদল বলে আহ্বান তথা কাৰ্যসূচী সম্পন্নৰ বাবে কিছু অৰ্থ দান বৰঙণি বিচাৰিছে। আনহাতে তেওঁ কাৰ্বি সাহিত্য শাসিত পৰিষদৰ শাসকীয় দলৰ CEM-EM আদি নেতৃস্থানীয় লোককো এই ভক্তি আৰাধনাত চামিল হোৱাৰ লগতে অৰ্থৰ কিছু দান বৰঙণি আহ্বান কৰিছে, যাতে এই বিশাল অনুষ্ঠানত সম্পন্ন কৰিব পাৰে। আঠাং আমেক লাছো আমেক বাংকা চিংফু প লাচিনিটো লাছো 1 তাৰিখ আনি বাংকে ইফু ফান লাং পাং নুপ কাখি পেন লাং পাং নুপ লাছো পাংলু দে পেন আফি বাংকে 2 তাৰিখ বেং নিটুম নাম কীৰ্তন লা কীৰ্তন পি লাছি হায়া খৰচা পেন চৰকাৰ পেন কপেনে আখেৰা দোষতে নিঙাৰং পাৰ পলাছি নাই তুম তামেক ৰাত তুম কাদ্য কৈ তা নাং চিৰাপ চিতৌ দু নচন্তে লাছো আকে চুং মা চিৰাপ চিতৌ দোচন্তে আকে চুং কি জগি ফান্সি না তো ফান্তা তুনি রিল লাসি কাদ এরা তুমতা লাসো লং না চিরাপ না চিত্ত তুন জেফান লাসি না তুমতা এ কাদ কই তামে না চিত্ত অনন সঙ্গে মে পার পো লাসি লাসো ইয়ং সে লাসো আর না ফান ইয়ং সে পাং খি থে পুলোতে লাসো পির থে লং আকি সুন দু তুক কই লাসি সিয়া পুলো দু কই লাসি লাসো আর না ফান আনি পাং সাম জে ফান লাসি কাদ কই এরা পেন চিত্ত তুন পেনসি লাসো আর না ফান আর চু পনসি নিং পাং সাম নাম কীর্তন পি পানি লাসি না তুমি কাদ কই তুম না নাচে তং দু নসন্তে নিং আরং পারো আসে রাত ফানা চু নিং লাসি নাং সরকার পেন টান লাসি নাং রাব দু নসন্তে নাং রে তুম ফান্তা তুর পারো। ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলৰ উৎসৱৰ দেশ বুলি ক'লেও বহাই কোৱা নহ'ব। সাত ভনীৰ খ্যাত 7টা ৰাজ্যৰ বিভিন্ন নৃত্য জনগোষ্ঠীসকলৰ সাংস্কৃতিক মহোৎসৱসমূহে দৰ্শাই উত্তৰ পূৰ্বাঞ্চলৰ জনগোষ্ঠীসকলৰ অভিজাত্য সাংস্কৃতিৰ কথা। সাত ভনীৰ অন্তৰ্গত নগা ৰাজ্যত নগা জনগোষ্ঠীসকলৰ বৰ্ণাঢ্য হৰ্ণবিল মহোৎসৱ দেশৰ লগতে আন্তৰ্জাতিক পৰ্যায়তো বহু আদৰ আছে। আমাৰ চুবুৰীয়া নাগালেণ্ডৰ ৰাজধানী চহৰ কোহিমাৰ পৰা 12 কিলোমিটাৰ নিলগত কিচামাত অনুষ্ঠিত হৈ আছে হৰ্ণবিল মহোৎসৱ। 10 দিনীয়া এই হৰ্ণবিল মহোৎসৱটি চলিত মাহৰ 1 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হৈ আছে। এই মহোৎসৱ চলিব অহা 10 ডিচেম্বৰলৈ। মহোৎসৱস্থলী কিচামাৰ ক্ষেত্ৰত নগাসকলৰ বিভিন্ন পৰম্পৰাগত নৃত্য অনুষ্ঠান তথা সাংস্কৃতিক কাৰ্যসূচীসমূহ চলি আছে। স্থানীয় হাজাৰ হাজাৰ দৰ্শকৰ লগতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শক ৰাইজৰ লগতে দেশী বিদেশী পৰ্যটকৰে ভৰি পৰিছে কিচামা মহোৎসৱস্থলী। মহোৎসৱৰ আজি 6ষ্ঠ দিন, হাতত আৰু 4 দিন আছে। এনে সময়ত মহোৎসৱৰ আনন্দত ডেকা গাভৰু, কিশোৰ কিশোৰী, শিশুৰ পৰা বৃদ্ধলৈ আনন্দ আৰু উৎসাহেৰে হিয়া নধৰা হৈছে। হয়, মহোৎসৱ মানে আনন্দ আৰু উৎসাহৰ ঢল গৈ। বিশেষ প্ৰতিবেদক কাট নিউজ। আজি অসমীয়া প্ৰাইম টেম্পাৰটোৰ ইমানতে সামৰিছোঁ। ধন্যবাদ।